বিৰা পোহ নহয় খাদ্যৰ বাবে গাঁৱৰ মানুহ এটা এটা গৈ মাৰিছ তহঁতৰ আজি মৰা কাৰণটো বেলেগ কাৰণো হ'ব পাৰে নিশ্চয় ঘৰটো ডাঙৰ গহনাৰত অৱস্থিত
আমি আজি সবলে সকলোৱে আগত স্বীকাৰ কৰিব বিচাৰিছো যে আমি সেই ভূত পেট বিৰাট একো পোহা নাছিলো। আমি মাত্ৰ মানুহৰ মাজত বিশ্বাস জন্মাবৰ বাবে পূজা পাতল কৰি ফুৰিছিলো আৰু এইদৰে আমি চলি আছিলো। এনেখন মৰমৰ দে